নির্বাচনের দিন ধার্য করা হব বলে গুয়াহাটির মুখ্য নির্বাচন আয়ুক্ত সুনীল অরোরার মন্তব্য। রাজ্য নতুন রূপ রূপায়ণ করবল স্বয়ং আসনি মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের উদ্বোধন। আমেরিকার রাষ্ট্রপতি হিসাবে ডেমোক্রেটিক নেতা জো বাইডেনের শপথ গ্রহণ, উপরাষ্ট্রপতি রূপে ভারতীয় মূলর নেত্রী কমলা হ্যারিসর শপথ। আর আজিরে পড়া মরিগাঁর জোনবিল পারত তিনদিনিয়াক ঐতিহাসিক জোনবিল মেলা আরম্ভ। নমস্কার, পুয়ার বাতরিল স্বাগতম। স্টুডিওত মানে নবজিৎ ডেকা। এতিয়া বিতং বাতরি। আসন্ন রঙালী বিহু আর কেন্দ্রীয় মাধ্যমিক শিক্ষা পরিষদের পরীক্ষার প্রতি লক্ষ্য রাখি বিধানসভার সমাগত নির্বাচনের দিন ধার্য করা হব বলে মুখ্য নির্বাচন আয়ুক্ত সুনীল অরোরাই কালি স্পষ্ট করে দিয়ে। তিনদিনিয়া ভ্রমণসূচী অহা নির্বাচন আয়োগের পূর্ণাঙ্গ দলটোয় রাজ্য প্রশাসনের শীর্ষ বিষয়া, নিরাপত্তা সংস্থাসমূহের শীর্ষ বিষয়া আর রাজনৈতিক দলের প্রতিনিধির সঙ্গে বৈঠকত অংশগ্রহণ করার অন্তত কালি গুয়াহাটীত এখন সংবাদমেলত অরোরাই কয় যে কোভিড নাইন্টিনের নীতি নির্দেশনার পরিপ্রেক্ষিতত ভোট গ্রহণের সময় ভোটকেন্দ্র বৃদ্ধি হব পারে। তেও কয় যে রাজ্যখনের আইন শৃঙ্খলা পরিস্থিতি বর্তমান সম্পূর্ণ নিয়ন্ত্রণত আছে। মুখ্য নির্বাচন আয়ুক্তগুলো নির্বাচন সুচারুরূপে সম্পন্ন করার বাবে সকল রাজনৈতিক দল আর ভোটদাতা সকল শান্তি সম্প্রীতি অটুট রাখবলে আহ্বান জানায়। লগতে কয় যে নির্বাচনের সময়ত সামাজিক মাধ্যমের জড়িয়ে কোনেও যাতে অপপ্রচার চলাব নয় সেই ক্ষেত্রে বাধ্যবাধকতা আরোপ করা হব। বিধানসভা নির্বাচনত এজন প্রার্থী সর্বাধিক 30,80,000 টাকা ব্যয় করব বলেও প্রকাশ করে। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে কালি গুয়াহাটির আমিনগাঁওর কুমার ভাস্কর বর্মন ক্ষেত্রত সরকারের বিত্ত বিভাগের উদ্যোগত কামরূপ মহানগর আর কামরূপ জেলায় রূপায়ণ করবল নতুন রূপত স্বয়ং আসনি শুভ উদ্বোধন করে। আসনি উদ্বোধন করে মুখ্যমন্ত্রী কয় যে বর্তমানের সরকারের দিনত রাজ্যের যুবক যুবতী সকলে শিক্ষা তথা ব্যবসায়ত আগবাড়ি গই বিশ্বর বজার দখল করবল সক্ষম হয়েছে। প্রধানমন্ত্রী নরেন্দ্র মোদী নেতৃত্বাধীন কেন্দ্রীয় সরকারে যাতায়াত, শিক্ষা, যোগাযোগ আদি ক্ষেত্রে গুরুত্ব দিয়া আগুয়াই যাত সহায়ক হয়েছে। অনুষ্ঠানত অংশগ্রহণ করে বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সরকারে প্রবর্তন করা আসনিসমূহের সন্দর্ভত বিতং ব্যাখ্যা আগবায়। কয় যে লকডাউনের পাছতে অভিনন্দন দর্শন আদি আসনি মুক্তি করা হয়। স্বয়ং আসনির অধীনত রাজ্যখনের 2,00,000 যুবক যুবতীক আত্মসহায়ক গোটর জড়িয়ে 50,000 টাকা ব্যাঙ্ক একাউন্টের জড়িয়ে প্রদান করা হব বলে মন্ত্রী শর্মায় ঘোষণা করে। অনুষ্ঠানত গুয়াহাটি উন্নয়ন বিভাগের মন্ত্রী সিদ্ধার্থ ভট্টাচার্য আর জলসিঞ্চন মন্ত্রী ভবেশ কলিতাও উপস্থিত আছিল। টোটেল ফেইলিয়ার, গতিকে সেই ফেইলিয়ারের কারণে এতিয়া কেতিয়াও ক্ষমতা লৈ নানে। অসমৰ ৰাইজক উন্নয়ন লাগে, শান্তি লাগে, সম্প্রীতি লাগে, ভাতৃত্ববোধ লাগে। গতিকে এই গোটেই কামবিলাক বিজেপি দিনত সম্ভব হয়েছে আর আজি বিজেপির উপর সকল জনগোষ্ঠী এইখন সরকার ওপর আস্থার বিশ্বাস আছে আপনাদেরকেও দেখেছে। আমেরিকার 46 সংখ্যক রাষ্ট্রপতি হিসাবে ডেমোক্রেটিক দলের নেতা জো বাইডেনে কালি শপথ গ্রহণ করে। ওয়াশিংটনের ক্যাপিটাল বিল্ডিংত অনুষ্ঠিত একটা অনুষ্ঠানত শপথ গ্রহণ করার পাশতে দেশখনের রাজনৈতিক মৌলবাদ নির্মূল করার সংকল্প গ্রহণ করে। নিজের প্রথম ভাষণত রাষ্ট্রপতি বাইডেনে কয় যে সকল আমেরিকান নাগরিকরে রাষ্ট্রপতি হব। উল্লেখযোগ্য যে 78 বছরীয় বয়সীয়া বাইডেন হয়েছে আমেরিকা ইতিহাসের সর্বকালের বয়োজ্যেষ্ঠ রাষ্ট্রপতি। কঠোর স্বাস্থ্যবিধি আর নিরাপত্তা ব্যবস্থার মাজত অনুষ্ঠিত এই অনুষ্ঠানত বাইডেনের সঙ্গে ভারতীয় মূলর নেত্রী কমলা হ্যারিসে 49 সংখ্যক উপরাষ্ট্রপতি হিসাবে শপথ গ্রহণ করে। হ্যারিস হয়েছে আমেরিকার ইতিহাসত ভারতীয় মূলর প্রথম উপরাষ্ট্রপতি। কালির অনুষ্ঠানত প্রাক্তন রাষ্ট্রপতি বারাক ওবামা, জর্জ ডব্লিউ বুশ, বিল ক্লিন্টন, জনপ্রিয় শিল্পী লেডি গাগা, জেনিফার লোপেজ আদিও উপস্থিত আছিল। নতুন কৃষি আইন বাতিলের দাবিত আন্দোলন অব্যাহত রখা কৃষক সংগঠনসমূহের প্রতিনিধির সঙ্গে কেন্দ্রীয় সরকারের পরবর্তী আলোচনা কাইলৈ 22 জানুয়ারীত অনুষ্ঠিত হব। নতুন দিল্লীত কালি কেন্দ্রীয় সরকার আর কৃষক সংগঠনসমূহের মাজত দশমলানি আলোচনা অনুষ্ঠিত হয়। বৈঠকের পাছত সংবাদ মাধ্যমের আগত কেন্দ্রীয় কৃষিমন্ত্রী নরেন্দ্র সিং তোমরে কয় যে আলোচনাকালত নতুন কৃষি আইন বলবৎকরণের সময় একর দেড় বছর পর্যন্ত স্থগিত রখার প্রস্তাব কেন্দ্রে আগবাইছে। এই প্রস্তাব বিবেচনার বৈঠকত মিলিত হওয়া 41টা কৃষক সংগঠন সন্মত হয়েছে। কেন্দ্রীয় সরকারে আলোচনার মাধ্যমে সমস্যা সমাধান করার চেষ্টা চলে আছে বলেও তোমরে ব্যক্ত করে। ভারত সরকার কি 10 দৌর কি চর্চা পূর্ণ হুই
इस चर्चा में भारत सरकार के मंत्री माननीय श्री पीयूष गोयल जी, माननीय श्री सोम प्रकाश जी, अफसर और किसान यूनियन के नेतागण उपस्थित थे। आज का दिन काफी महत्वपूर्ण है और आंदोलन की दृष्टि से भी उसका महत्व था, क्योंकि आज परम पूज्य गुरु गोविंद सिंह जी का प्रकाश पर्व है और हमारी कोशिश थी कि गुरु गोविंद सिंह जी का स्मरण करके बैठक प्रारंभ हो और आज ही बैठक में कोई ना कोई निर्णय हो जाए। দেশৰ ছখন ৰাজ্যত এভিয়ান ইনফ্লুয়েঞ্জা অৰ্থাৎ পক্ষীজ্বৰৰ প্ৰাদুৰ্ভাৱ ঘটা বুলি কেন্দ্ৰীয় চৰকাৰে নিশ্চিত কৰিছে। এটি উচ্চস্তৰীয় চৰকাৰী সূত্ৰ প্ৰকাশ কৰা অনুসৰি কেৰালা, হাৰিয়ানা, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, ছত্তীশগড় আৰু পঞ্জাৱত পোহনীয়া হাঁহ কুকুৰাৰ মাজতে এই ৰোগৰ প্ৰাদুৰ্ভাৱ পৰিলক্ষিত হৈছে। পৰিভ্ৰমী চৰাইৰ যোগেদি ৰোগৰ বিস্তাৰ ঘটা বুলি স্পষ্ট কৰি দি পক্ষীজ্বৰ নিয়ন্ত্ৰণৰ বাবে কেন্দ্ৰীয় চৰকাৰে সংশ্লিষ্ট ৰাজ্যসমূহৰ চৰকাৰৰ সৈতে মিলিতভাৱে চেষ্টা অব্যাহত ৰাখিছে বুলিও সূত্ৰটোৱে প্ৰকাশ কৰিছে। সংসদৰ বাজেট অধিৱেশন অহা 29 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব। কালি নতুন দিল্লীত সাংবাদিকৰ আগতে এই কথা প্ৰকাশ কৰি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই কয় যে 15 ফেব্ৰুৱাৰীত অধিৱেশনৰ প্ৰথম পৰ্যায়ৰ সামৰণি পৰিব। অহা 8 মাৰ্চৰ পৰা অধিৱেশনৰ দ্বিতীয় পৰ্যায় আৰম্ভ হ'ব আৰু 8 এপ্ৰিলত এই পৰ্যায়ৰ সামৰণি পৰিব। কোভিড-19 মহামাৰীয়ে সৃষ্টি কৰা পৰিৱেশৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যসভা পুৱা 9 বজাৰ পৰা বিয়লি 2 বজালৈ আৰু লোকসভা বিয়লি 4 বজাৰ পৰা নিশা 9 বজালৈ অনুষ্ঠিত কৰাৰ পৰিকল্পনা বুলিও তেওঁ উল্লেখ কৰে। সংসদৰ উভয় সদনৰ সদস্যৰ উপস্থিতিত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ ভাষণেৰে আৰম্ভ হ'বলগীয়া এই অধিৱেশনত 1 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় বাজেট দাখিল কৰা হ'ব। ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে অসম বিধানসভাৰ পৰৱৰ্তী অধিৱেশন 11 ফেব্ৰুৱাৰীত আহ্বান কৰিছে। এই সম্পৰ্কত এখন চৰকাৰী অধিসূচনাও জাৰি কৰা হৈছে। বিধানসভাৰ সচিব অমৰন্ত্ৰ ডেকাই দূৰদৰ্শনক জনোৱা মতে 11 ফেব্ৰুৱাৰীত ৰাজ্যপালৰ ভাষণেৰে অধিৱেশন আৰম্ভ হ'ব। ৰাজ্যপালৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱৰ আলোচনাৰ পাছতে 2021-2022 বিত্তীয় বৰ্ষৰ প্ৰথম 4 মাহৰ বাবে সদনত লেখানুদান উত্থাপন কৰা হ'ব। উল্লেখযোগ্য যে সমাগত বিধানসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত এইবাৰ বিধানসভাত পূৰ্ণাংগ বাজেটৰ পৰিৱৰ্তে লেখানুদানহে উত্থাপন কৰা হ'ব। এই অধিৱেশন 3 দিন ধৰি চলিব বুলি সচিবগৰাকীয়ে জনাইছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত 23 আৰু 24 জানুৱাৰীত দুদিনীয়াকৈ শ্বিলঙত উত্তৰ পূব পৰিষদৰ 69 সংখ্যক পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ব। ডোনাৰ মন্ত্ৰণালয়, উত্তৰ পূব পৰিষদৰ প্ৰতিনিধিৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ চৰকাৰী প্ৰতিনিধিয়ে এই অধিৱেশনত অংশগ্ৰহণ কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত চলি থকা উত্তৰ পূব পৰিষদৰ আঁচনিসমূহ ৰূপায়ণৰ অগ্ৰগতি আৰু চলিত 5ম বিত্তীয় আয়োগৰ কাৰ্যকালত গ্ৰহণ কৰা পৰিকল্পনা সন্দৰ্ভত আগন্তুক অধিৱেশনত বিস্তৃতভাৱে আলোচনা কৰা হ'ব। ডোনাৰ মন্ত্ৰী জিতেন্দ্ৰ সিং আৰু উত্তৰ পূব পৰিষদৰ সদস্যসকলৰ সহযোগত অনুষ্ঠিত হ'বলগা এই অধিৱেশনত উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যৰ ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু সদস্যসকল উপস্থিত থাকিব। মাঘ বিহুৰ লগত সংগতি ৰাখি মৰিগাঁও জিলাৰ জুনবিলৰ পাৰত আজিৰে পৰা 3দিনীয়া কাৰ্যসূচীৰে জুনবিল মেলা অনুষ্ঠিত হৈছে। ঐতিহাসিক গোভাৰাজ্যৰ ৰজাই জুনবিলৰ পাৰত ভোজ ভাত খোৱাৰ পাছতে জুনবিল মেলা আৰম্ভ হ'ব। কাইলৈ মেলাত পাহাৰৰ লোকসকলে তেওঁলোকৰ কৃষিজাত সামগ্ৰী ভৈয়ামৰ লোকসকলৰ লগত বিনিময় কৰিব। ইফালে কাইলৈ অনুষ্ঠিত হ'বলগা মেলাৰ মূল অনুষ্ঠানত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুখ্য অতিথি হিচাপে উপস্থিত থাকি 18জন ৰজাক ভাট্টা প্ৰদান কৰিব বুলি উদযাপন সমিতিৰ সম্পাদক জুৰ সিং গৰদলৈয়ে জানিবলৈ দিছে। ৰাজ্যত কালিৰ দিনটোত 32 গৰাকী লোক কোভিডত নতুনকৈ আক্ৰান্ত হৈছে। ইয়াৰ ভিতৰত কামৰূপ মহানগৰ জিলাৰ 8 গৰাকী আৰু ডিব্ৰুগড় তথা নগাঁও জিলাৰ 5 গৰাকীকৈ লোক আছে। ইয়াকে লৈ ৰাজ্যখনত সম্প্ৰতি কোভিডত আক্ৰান্ত হৈ থকা লোকৰ মুঠ সংখ্যা 1316লৈ বৃদ্ধি পাইছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগে সদৰি কৰা তথ্য অনুসৰি কালিৰ দিনটোত 2গৰাকী লোকৰ এই ৰোগত মৃত্যু হয়। অৱশ্যে 98 গৰাকী লোক আৰোগ্য হৈ উঠিছে। আৰোগ্যৰ হাৰ হৈছে 98.28%। স্বাস্থ্য বিভাগে সদৰি কৰা অনুসৰি এই পৰ্যন্ত ৰাজ্যখনত 216919 গৰাকী লোক কোভিডত আক্ৰান্ত হোৱাৰ বিপৰীতে 213179গৰাকী আৰোগ্য হৈ উঠিছে।
রাজ্যখনত কোভিডত মৃত্যু হোৱা মুঠ লোকৰ সংখ্যা হ'ল 1077 গৰাকী ইফালে 63,14,289 গৰাকী লোকৰ কোভিডৰ নমুনা পৰীক্ষা কৰা হয় ৰাজ্যখনত কালি পৰ্যন্ত 7,585 জন লোকক প্ৰতিষেধক প্ৰদান কৰা হৈছে দেখত কোভিড আৰোগ্য হোৱা লোকৰ সংখ্যা 1,245,000 লৈ বৃদ্ধি পাইছে আৰোগ্যৰ হাৰ হ'ল 96.70% হেহতিয়াকৈ সমগ্ৰ দেশত 13,283 গৰাকী লোক এই ৰোগত নতুনকৈ আক্ৰান্ত হৈছে অৱশ্যে এই একে সময়তে কেইবা হাজাৰো লোক আৰোগ্য হৈছে সক্ৰিয়ভাৱে আক্ৰান্ত হোৱা লোকৰ সংখ্যা দেশত ক্ৰমাগতভাৱে হ্ৰাস পাইছে এই পৰ্যন্ত 2,02,00,000তকৈ কম লোক আক্ৰান্ত হৈ আছে আক্ৰান্ত হৈ থকা মুঠ লোকৰ সংখ্যা হ'ল 1,97,000 গৰাকী স্বাস্থ্য মন্ত্ৰালয়ে সদৰী কৰা তথ্য অনুসৰি শেহতীয়াকৈ কোভিডত 162 গৰাকী লোকৰ মৃত্যু হৈছে আনহাতে 6,74,835 জন লোকক এই ৰোগৰ প্ৰতিষেধক প্ৰদান কৰা হৈছে ডিফুৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতৰ এগৰাকী চৰকাৰী অধিবক্তাক অপহৰণৰ চেষ্টা চলোৱা দুৰ্বৃত্তজনক মঙলবাৰে নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ডিফু চহৰৰ পৰা গ্ৰেপ্তাৰ কৰা নাইচোচাং হুজাই নামৰ যুৱকজনক কালি মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হয় উল্লেখযোগ্য যে যোৱা 16 জানুৱাৰীত যুৱকজনে মহিলা অধিবক্তাগৰাকীক অপহৰণৰ চেষ্টা চলাইছিল যোৰহাট নগৰৰ সমীপৰ অজন্তা বাইপাছত কালি অসম গণ পৰিষদৰ জাতীয় ঐক্য সমাৰোহ অনুষ্ঠিত হয় সমাৰোহত দলটোৰ সভাপতি তথা কৃষিমন্ত্ৰী অতুল বৰাই কয় যে বিগত 5 বছৰত দলে মিত্ৰজোঁট চৰকাৰত থাকি উন্নয়নৰ কাম কাজ আগবঢ়াই নিবলৈ সক্ষম হৈছে দলটোৰ প্ৰতি ৰাইজৰ আস্থা অটুট আছে বুলি উল্লেখ কৰি তেওঁ কয় যে যোৰহাটবাসী ৰাইজে সমাৰোহত অংশগ্ৰহণ কৰাটোৱে ইয়াৰ প্ৰমাণ সমাৰোহত জলসম্পদ মন্ত্ৰী কেশৱ মহন্তৰ লগতে কেইবাজনো জ্যেষ্ঠ নেতাই অংশগ্ৰহণ কৰে আজি দেৰগাঁও সমষ্টিত 14 অক্টোবৰত এখন আমি দলৰ প্ৰতিষ্ঠা দিৱস পাতিছিলোঁ আজি আমাৰ জাতীয় ঐক্য সন্মিলন আজি জাতীয় ঐক্য সন্মিলনৰ যিটো উৎসাহ সেই উৎসাহে প্ৰমাণ কৰিছে যে দেৰগাঁও সমষ্টিত অসম গণ পৰিষদে অধিক উৎসাহেৰে মিত্ৰজোঁটত পুনৰবাৰ ইয়াত বিজয় হ'বৰ কাৰণে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে দেশৰ অন্যান্য অংশৰ লগতে বৰপেটাতো কালি ৰাষ্ট্ৰীয় পথ সুৰক্ষা মাহৰ কাৰ্যসূচী আৰম্ভ কৰা হয় এই উপলক্ষে পুৱা জিলা পৰিবহণ বিষয়া কাৰ্যালয় চৌহদত পতাকা উত্তোলন কৰাৰ লগতে গছপুলি ৰোপণ বাছ আস্থানত চাফাই অভিযান আদি কাৰ্যসূচী ৰূপায়ণ কৰা হয় এই কাৰ্যসূচীসমূহত জিলা জনসংযোগ বিষয়া বিকাশ শৰ্মাকে ধৰি কেইবাজনো উচ্চপদস্থ বিষয়াই অংশগ্ৰহণ কৰে মধ্য অসমৰ অন্যতম জনগোষ্ঠী তিৱাসকলে পৰম্পৰাগত ৰীতি নীতিৰে মাঘ মাহৰ প্ৰথম মঙল আৰু বুধবাৰে পিছু বা ভোগালী উৎসৱ পালন কৰে নগাঁও জিলাৰ বৰহমপুৰতো আহোম গাঁৱতো এই উৎসৱ পালন কৰা হয় উৎসৱ উপলক্ষে অগ্নি পৰিক্ৰমাৰ লগতে পৰম্পৰাগত নৃত্য আদিও পৰিৱেশন কৰা হয় সমাজৰ পিছতীয়াকৈ বিহু পতা হয় কাৰণ মঙলবাৰে বলি বিধানৰ কাম থাকে তাৰপিছত কি কি কৰা যায় ইয়াত ইয়াত এই কণী পতা হয় তাৰপিছত বলি বিধানৰ কাম গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ ৰঙালী বিহু আৰু পৰীক্ষাৰ প্ৰতি লক্ষ্য ৰাখি বিধানসভা নিৰ্বাচনৰ দিন ধাৰ্য কৰা হ'ব বুলি গুৱাহাটীত মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল অৰোৰাৰ মন্তব্য ৰাজ্যত নতুন ৰূপত ৰূপায়ণ কৰিবলৈ লোৱা স্বয়ম আঁচনি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উদ্বোধন আমেরিকার রাষ্ট্রপতি হিসাবে ডেমোক্রেটিক নেতা জো বাইডেনের শপথ গ্রহণ উপরাষ্ট্রপতি রূপে ভারতীয় মূলর নেত্রী কমলা হ্যারিসের শপথ আর আজিরে পড়া মরিগাঁও জোনবিলর পারত তিনদিনিয়াক ঐতিহাসিক জোনবিল মেলা আরম্ভ
বাতৰিৰ পৰা বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো। কৰোনাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক দূৰত্ব বৰ্তাই ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। মাস্ক আপ ইণ্ডিয়া। পুৱাৰ বাতৰি ইমানে, পৰৱৰ্তী বাতৰি আবেলি 4 বজাত। নমস্কাৰ।